আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ 5ৰ অসমীয়া কিতাপখনৰ যিটো তোমালোকৰ চেপ্টাৰ 3 আছে নাম অৰূপৰ আবেদন এই চেপ্টাৰটোৰ মানে এই পাঠটোৰ সকলো প্ৰশ্ন উত্তৰ আজি মই তোমালোকক এই ভিডিঅ'ৰ যোগেদি দিম ঠিক আছে আৰু থুলমূলকৈ চেপ্টাৰটো মানে পাঠটো বুজাই দিম তোমালোকক সো ভিডিঅ'টো শেষলৈকে চাই থাকিবা প্ৰশ্ন উত্তৰবোৰ মই একেবাৰে সৰু সৰুকৈ লিখা চেষ্টা কৰিছোঁ ঠিক আছে সো তোমালোকে যাতে সোনকালে মুখস্থ কৰিবা তাৰ বাবে সো ভিডিঅ'টো শেষলৈকে চাবা এতিয়া মই পাঠটো অকমান সৰুকৈ কৈ দিওঁ পাঠটোত কি হ'ব মানে অৰূপৰ আবেদন নামটো শুনি পেলাই কিবা লাগিছে নে আবেদন মানে কি দৰখাস্ত মানে এই পাঠটোত আমি দৰখাস্ত বিষয় পঢ়িম অৰূপে লিখা দৰখাস্ত বিষয় পঢ়িম ঠিক আছে আসলতে অৰূপে দৰখাস্ত লিখা নাই অৰূপক দৰখাস্ত লিখাবলৈ শিকাইছে কোনে তাৰ বাইদেৱে এতিয়া আমি লেসনটোত কি হৈছে চাও বলা এতিয়া লেসনটোত কি হৈছে জানা অৰূপ নামৰ এজন ল'ৰা আছিল ল'ৰাজন বহু দিন ধৰি স্কুলত অহা নাছিল স্কুলত কিয় অহা নাছিল কাৰণ সি তাৰ গাঁৱৰ এঘৰলৈ ভোজ খাব গৈছিল আৰু ভোজ খাব যাওঁতেই তাৰ কি হৈছিল পেট চলা ৰোগ হৈছিল মানে পেটৰ বেমাৰ হৈছিল সেয়ে সি স্কুললৈ আহিব পৰা নাছিল আৰু বহুত দিন ধৰি স্কুল নাহা পিছত কি এদিনখন হঠাতে স্কুল গৈ পেলাই স্কুলত যেতিয়া বহিল তাৰ শ্ৰেণী শিক্ষয়িত্ৰী বাইদেউ নাম ৰেহেনা খাতুন বাইদেউ এই বাইদেউজনীয়ে তেওঁক খুদিলে যে অৰূপ তুমি ইমান দিন কিয় অহা নাই কিবা অসুখ হৈছিল নেকি তেতিয়া অৰূপে কি ক'লে হয় বাইদেউ মোৰ অসুখ হৈছিল এনেকৈ কৈ মানে অৰূপে কি কৰিলে এটা কাগজ ওলাই দিলে বাইদেউক আৰু বাইদেউৰ হাতত দিলে কাগজখনত কি লিখা আছিল কাগজখনত এনেকৈ লিখা আছিল সেম এনেকৈ লিখা আছিল ঠিক আছে পিছত বাইদেৱে কাগজখন পঢ়ি পেলাই ক'লে অৰূপ তুমি লিখিতভাৱে দিয়াৰ বাবে মই ভাল পাইছোঁ কিন্তু তুমি মোক এখন যি দিলা সেইখন এখন চিঠিহে কিন্তু বিদ্যালয়ত অনুপস্থিত থাকিলে তুমি কি দিব লাগিব ছুটি মঞ্জুৰিৰ বাবে আবেদনহে দিব লাগিব তুমি চিঠি দিলে নহ'ব ঠিক আছে এনেকৈ কৈ বাইদেৱে সিহঁতক আবেদন লিখা শিকালে আবেদন মানে দৰখাস্ত লিখা শিকালে ঠিক আছে এইখিনি আছিল পাঠটোৰ মেইন কথাখিনি এটা তোমালোকৰ পৰীক্ষাত আবেদন লিখা মানে দৰখাস্ত লিখা আহিব পাৰে দৰখাস্ত কেনেকৈ লিখিবা এনেকৈ চোৱা ফাৰ্ষ্টে তোমালোকৰ বিদ্যালয়টোৰ নাম লিখিবা যেনেকৈ ইয়াত লিখিছে অৰূপে কি লিখিছে নৱজ্যোতি আদৰ্শ প্ৰাথমিক বিদ্যালয় ঠিক আছে নামটো লিখি পেলাই কি লিখিবা বিদ্যালয়ৰ মাননীয় প্ৰধান শিক্ষক মহোদয়ৰ সমীপসু তেতিয়া তোমালোকৰ ক্লাছ যি সেইটো দি দিবা এতিয়া তোমালোকে কি পঞ্চম শ্ৰেণীত আছা গতিকে কি লিখিবা পঞ্চম শ্ৰেণী আৰু তোমালোকৰ যদি শাখা মানে এ সেকশ্যন বি সেকশ্যন আছে যাক আমি অসমীয়াত ক শাখা খ শাখা বুলি কওঁ তেতিয়া সেইটো দি দিবা শ্ৰেণী শিক্ষয়িত্ৰী মহোদয়ৰ জৰিয়তে ঠিক আছে আমি যে এখন দৰখাস্ত লিখি আছোঁ এখন আমি প্ৰধান শিক্ষকক দিম কিন্তু কাৰ জৰিয়তে দিম শ্ৰেণী শিক্ষয়িত্ৰীৰ জৰিয়তে দিম শ্ৰেণী শিক্ষক তোমালোকৰ যদি ছাৰ হয় তেন্তে কি লিখিবা শ্ৰেণী শিক্ষক আৰু যদি মেম হয় কি লিখিবা শ্ৰেণী শিক্ষয়িত্ৰী ঠিক আছে কাৰণ আমি ডাইৰেক্ট গৈ আমাৰ হেড ছাৰক বা হেড বাইদেউক দিব নোৱাৰোঁ আমি কাক দিব লাগিব ফাৰ্ষ্টে আমাৰ ক্লাছ টিচাৰ যাক অসমীয়াত আমি কি কওঁ শ্ৰেণী শিক্ষয়িত্ৰী বা শ্ৰেণী শিক্ষক তেওঁক দিব লাগিব আৰু তেওঁ গৈ পেলাই কাক দিব হেড ছাৰক দিব হয় সেয়ে লিখিবা শ্ৰেণী শিক্ষয়িত্ৰী মহোদয়ৰ জৰিয়তে পিছত তাৰিখ লিখি দিবা ছাইডত পিছত মহাশয় বুলি লিখি পেলাই লিখি দিবা তোমাৰ কি হৈছিল কেতিয়াৰ পৰা তুমি স্কুল অহা নাই কেতিয়ালৈকে ধুনীয়াকৈ লিখি দিবা হ'ব পিছত লাষ্টত লিখি দিবা যে মোৰ আবেদনটো যাতে মোৰ দৰখাস্তটো যাতে আপোনালোকে গ্ৰহণ কৰে আৰু মোক ছুটি দিয়ে সেয়াই মোৰ প্ৰাৰ্থনা ঠিক আছে তেনেকৈ লিখি দিবা পিছত নেক্সট লাষ্টত কি লিখিবা লাষ্টত লিখিবা তোমাৰ পৰিচয়টো তুমি কোন তোমাৰ নাম কি তুমি কি ক্লাছত পঢ়া ঠিক আছে এইবোৰ লিখি দিবা আৰু এইপিনে লেফ্ট ছাইডত মানে বাওঁ ছাইডত কি লিখিবা তোমালোকৰ মা বা দেউতাৰ চাইন ঠিক আছে চাইনটো দিব লাগিব অভিভাৱকৰ চহী এনেকৈ তোমালোকে আবেদন লিখিব পাৰিবা এতিয়া আমি প্ৰশ্ন উত্তৰবোৰ চাওঁ বোলা তাৰ আগতে মেমে মানে অৰূপৰ যোনজন মেম আছিল ক্লাছ টিচাৰ আছিল ৰেহেনা বাইদেউ তেওঁ কি কৈছিল তেওঁ কৈছিল যে চিঠি আৰু আবেদন একেই নহয় কিয় কাৰণ চিঠি আৰু আবেদনৰ লিখা প্ৰকাৰ বেলেগ ঠিক আছে এইখিনিত সেইখিনি কথাই কোৱা হৈছে এতিয়া উত্তৰ দিয়াৰ আমি ক নম্বৰ খ নম্বৰ একেবাৰে প্ৰথম চাওলৈকে প্ৰশ্ন উত্তৰসমূহ চাওঁ বোলা ঠিক আছে চ' মই একেবাৰে সৰু সৰুকৈ লিখি দিছোঁ তোমালোকৰ বাবে এক নম্বৰ ক মানে প্ৰশ্নটো কি কৈছে অৰূপে কি কাৰণত কেইবাদিনো স্কুলত অনুপস্থিত আছিল উত্তৰ লিখিবা পেট চলা ৰোগৰ বাবে তোমালোকৰ যদি কোনোবাই ডাঙৰকৈ লিখিব পৰা এনেকৈ ডাইৰেক্ট ধুনীয়াকৈ লিখি দিবা অৰূপে পেট চলা ৰোগৰ বাবে কেইবাদিনো স্কুলত অনুপস্থিত আছিল আৰু যদি নোৱাৰা তেন্তে অকল পেট চলা ৰোগৰ বাবে লিখি দিলেও হ'ব খ নম্বৰ কি কৈছে অৰূপৰ পেট চলা ৰোগ কিয় হৈছিল উত্তৰ লিখিবা গাঁৱৰ এঘৰলৈ ভোজ খাবলৈ গৈ গ নম্বৰ কৈছে অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কি কৈছিল উত্তৰ হ'ব অৰূপে দিয়া চিঠিখন পঢ়ি শিক্ষয়িত্ৰীগৰাকীয়ে কৈছিল যে স্কুলত অনুপস্থিত থাকিলে বা থাকিব লগা হ'লে ছুটি মঞ্জুৰিৰ বাবে দৰখাস্ত দিব লাগে ঘ নম্বৰ কি কৈছে আবেদনক আৰু কি বুলি কয় উত্তৰ লিখিবা আবেদনক দৰখাস্ত বুলি কয় ঙ নম্বৰ কৈছে অৰূপে পঢ়া স্কুলখনৰ নাম কি
উত্তৰ হ'ব অৰূপে পঢ়া স্কুলখনৰ নাম নৱজ্যোতি আদৰ্শ প্ৰাথমিক বিদ্যালয়। এতিয়া এই নামটো আমি ক'ত পাইছিলোঁ? আমি বাইদেৱে যে আবেদনখন লিখা শিকাইছে তাতে পাইছিলোঁ আমি ন। এতিয়া প্ৰথম 6 নম্বৰটো চোৱা কি কৈছে, অৰূপে কি বিচাৰি আবেদন কৰিছিল? উত্তৰ হ'ব অৰূপে ছুটি মঞ্জুৰি বিচাৰি আবেদন কৰিছিল। ঠিক আছে, মই তোমালোকক এইটোও কৈ দিম যে কোনবোৰ প্ৰশ্ন পৰীক্ষাত আহিব আৰু কোনবোৰ নাহে। চ' তোমালোকে মানে একদম শেষৰলৈকে চাই থাকিবা। ঠিক আছে, এতিয়া এইবোৰ প্ৰশ্ন যোনবোৰ মই ষ্টাৰ মাৰি দি আছোঁ, এইবোৰ প্ৰশ্ন পৰীক্ষাত আহিবই, বহুত ইম্পৰ্টেণ্ট হয়। ঠিক আছে, এইবোৰ তোমালোকে চাবাই, বহুত ইম্পৰ্টেণ্ট হয়, বহুতেই ইম্পৰ্টেণ্ট হয়। ঠিক আছে, বাকী যোনবোৰ মই এনেকৈ কাটি দিম, ক্ৰছ মাৰি দিম, সেইবোৰ তোমালোকে চাব নালাগে, সেইবোৰ পৰীক্ষাত নাহে। যেনেকৈ এইটো মই ক্ৰছ মাৰি দি আছোঁ, এইটো পৰীক্ষাত নাহে। ঠিক আছে, কিন্তু মই তোমালোকক কোনোবা স্কুলৰ পৰা হোমৱৰ্ক কৰিব দিব পাৰে, চ' মই দি দিছোঁ, তোমালোকে লিখি ল'ব পৰা। এইখিনি শব্দ অৰ্থ লিখিব দিছে তোমালোকে উত্তৰ বুলি দি পেলাই এইখিনি লিখি ল'ব পৰা। ঠিক আছে, মই আৰু কৈ নাথাকোঁ এইখিনি, কাৰণ এইখিনি ইমান ইম্পৰ্টেণ্ট নহয়। নেক্সট তোমালোকক প্ৰশ্নটো কি কৈছে, অৰূপ তুমি দেখোন কেইবাদিনো স্কুল ক্ষতি কৰিলা, কিবা অসুখ বিসুখ হৈছিল নেকি? এই প্ৰশ্নটো কোনে কেতিয়া কাক কৈছিল? ঠিক আছে, এই কিতাপত যে এই প্ৰশ্নটো দিছে যে অৰূপ তুমি এইটো প্ৰশ্নৰ উত্তৰ দিম মই এতিয়া। ঠিক আছে, এইটো পৰীক্ষাত আহিব, ইম্পৰ্টেণ্ট আছে, ষ্টাৰ মাৰি দিছোঁ। উত্তৰ লিখিবা, শিক্ষয়িত্ৰী ৰেহেনাই অৰূপক শ্ৰেণী কোঠাত সোমোৱাৰ লগে লগে এই প্ৰশ্ন কৰিছিল। হয়, কোনে কৈছিল? শিক্ষয়িত্ৰী ৰেহেনাই। কেতিয়া কৈছিল? শ্ৰেণী কোঠাত সোমোৱাৰ লগে লগে। কাক কৈছিল? অৰূপক কৈছিল। 3টা প্ৰশ্নৰে উত্তৰ সোমাই আছে ইয়াত। নেক্সট তোমালোকৰ প্ৰশ্নত সুধিছে, এইটো প্ৰশ্ন, স্কুলত অনুপস্থিত থাকিলে কাৰ জৰিয়তে কালৈ আবেদন কৰিব লাগে? তোমালোকে যদি কিতাপত চাব খোজা এইটো প্ৰশ্ন, এইটো তোমালোকৰ ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত আহিব পাৰে। তোমালোকে লিখিবা, স্কুলত অনুপস্থিত থাকিলে শ্ৰেণী শিক্ষকৰ জৰিয়তে প্ৰধান শিক্ষকলৈ আবেদন কৰিব লাগে। মইতো বুজাই দিছিলোঁৱেই, সেইখিনিৰ লগত তোমালোকে যদি মানে ভালকৈ বুজিছা তেন্তে মুখস্থ কৰিবলৈ একেবাৰে সুবিধা হৈ যাব। নেক্সট কৈছে আমাক, অৰূপে লিখা পত্ৰ আৰু শিক্ষয়িত্ৰী বাইদেৱে শিকোৱা আবেদনখনৰ মাজত কি পাৰ্থক্য দেখিলা? এতিয়া এই প্ৰশ্নটো তোমালোকৰ স্কুলত আহিব পাৰে, নাহিব পাৰে হা, বেছি ইম্পৰ্টেণ্ট নহয় এই প্ৰশ্নটো, আহিব পাৰে নাহিব পাৰে। সেইকাৰণে মই কি কৰিম, এই প্ৰশ্নটো অকল শুদ্ধ চিন মাৰিছোঁ মানে বেছি ইম্পৰ্টেণ্ট নহয়, আহিব পাৰে নাহিব পাৰে, কিন্তু তোমালোকৰ হোমৱৰ্ক কৰিব দিব পাৰে। ঠিক আছে, ষ্টাৰ মানে কি? ষ্টাৰ মানে বহুত ইম্পৰ্টেণ্ট, আহিবই পৰীক্ষাত। এনেকৈ কাটি দিয়া মানে কি? কাটি দিয়া মানে নাহে। ঠিক আছে, আৰু এনেকৈ শুদ্ধ চিন দিয়া মানে তোমালোকক স্কুলৰ পৰা হোমৱৰ্ক কৰিব দিব পাৰে, আৰু কি কৰিব পাৰে মানে পৰীক্ষাত আহিব পাৰে নাহিব পাৰে, ইমান ইম্পৰ্টেণ্ট নহয়। ঠিক আছে, চ' তোমালোকে সেইমতে চাবা। এতিয়া নেক্সট তোমালোকে এই উত্তৰটো এনেকৈ লিখিবা, চোৱা, অৰূপৰ পত্ৰ এখন চিঠি আছিল আৰু শিক্ষয়িত্ৰীৰ শিকোৱা আবেদনখন এখন আবেদন পত্ৰ আছিল। প্ৰথমতে অৰূপে লিখা পত্ৰখনত বিদ্যালয়ৰ নাম উল্লেখ আছিল, আনহাতে বাইদেৱে শিকোৱা আবেদনখনত আৰম্ভণিয়ে বিদ্যালয়ৰ নাম উল্লেখ কৰিছে। বিদ্যালয়ৰ নাম উল্লেখ নাছিল, আনহাতে বাইদেৱে শিকোৱা আবেদনখনত আৰম্ভণিয়ে বিদ্যালয়ৰ নাম উল্লেখ কৰিছে। দ্বিতীয়তে আবেদনৰ শৈলী আনুষ্ঠানিক, চিঠিৰ শৈলী সাধাৰণ। তদুপৰি আবেদনত অভিভাৱকৰ চহী আছিল, চিঠিত তেনেকুৱা নাছিল। এই প্ৰশ্নটোৰ উত্তৰত কি কোৱা গৈছে? কোৱা গৈছে যে চিঠি আৰু আবেদনৰ মাজত কি পাৰ্থক্য আছে সেয়া কোৱা গৈছে। ঠিক আছে, চ' এইখিনি তোমালোকে লিখি ল'বা। বাকী পৰীক্ষাত ইমান এটা ইম্পৰ্টেণ্ট নহয় বাৰু, পৰীক্ষাত অহা চান্স বহুতে কম। নেক্সট তোমালোকৰ কিতাপতে দেখাই দিছোঁ ফাৰ্ষ্ট টাইম মই, চোৱা, নেক্সট তোমালোকৰ এই প্ৰশ্নকেইটা আছে, এইকেইটা পেজ নম্বৰ 23, এইকেইটাও পৰীক্ষাত নাহে। চোৱা, মই সেইকাৰণে কি কৰিছোঁ, কাটি দিছোঁ। ঠিক আছে, এইকেইটা পৰীক্ষাত নাহে, কিন্তু তোমালোকৰ হোমৱৰ্ক কৰিব দিব পাৰে, সেয়ে মই দি দিছোঁ। চোৱা, তোমালোকক কি কৈছে যে এই বাক্যটোৰ লগত কোনটো শব্দ মিলিব? যেনেকৈ মই কাইলৈ গুৱাহাটীলৈ যাম মিলিব নে গৈছিলোঁ মিলিব? যাম মিলিব, হয়। আৰু সেই শুদ্ধ বাক্যটো কি হ'ব? মই কাইলৈ গুৱাহাটীলৈ যাম। চ' এনেকৈ তোমালোকে বাকীবোৰো কৰিব লাগিব, মই কৰি দিছোঁ। চোৱা, ক নম্বৰ উত্তৰটো কি হ'ব? মই কাইলৈ গুৱাহাটীলৈ যামটো শুদ্ধ হ'ব, গৈছিলোঁতো ভুল হ'ব, গতিকে গৈছিলোঁতো কাটি দিবা, যামটো শুদ্ধ। ঠিক আছে, শুদ্ধ বাক্যটো কি হ'ব? মই কাইলৈ গুৱাহাটীলৈ যাম। ঠিক আছে, এই গৈছিলোঁতো কি কৰিবা? কাটি দিবা, আৰু শুদ্ধকৈ লিখিবা, মই কাইলৈ গুৱাহাটীলৈ যাম। তেনেকৈ এইটো শ নম্বৰটো চোৱা, এইখিনি শ নম্বৰটো তোমালোকে কৰি লোৱা ভিডিঅ'টো প'ষ্ট কৰি। এইটো গ নম্বৰটো তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি লোৱা। এইটো ঘ নম্বৰটো, এইটো উঙ নম্বৰটো, এইটো প্ৰথম 6 নম্বৰটো,
এইটো দ্বিতীয় ছ নম্বৰটো বঢ়িয়া জ নম্বৰ তোমালোকে ভিডিঅ'টো প'জ কৰি লোৱা হা মই স্পীডত গৈ আছোঁ কাৰণ ইমান ইম্পৰ্টেণ্ট নহয় এইখিনি এইটো ঝ নম্বৰটো এইটো নিয় নম্বৰটো এইটো মূৰ্ধন্য ত এইটো মূৰ্ধন্য থ আৰু এইটো মূৰ্ধন্য দলৈকে দিয়া আছিল ঠিক আছে চ' এইখিনিলৈকে তোমালোকে চাবা পৰীক্ষাত অহা চান্স একেবাৰেই কম আৰু ক'ব গ'লে নাহেই নেক্সট তোমালোকৰ এইখিনি কৈছে তলৰ খালী ঠাইবোৰ পূৰ কৰা পেজ নম্বৰ 24 আছে তলৰ খালী ঠাইবোৰ ক্ৰিয়াপদেৰে পূৰোৱা ঠিক আছে এয়াও পৰীক্ষাত অহা চান্স কম আছে কিন্তু তোমালোকক হোমৱৰ্ক কৰিব দিব পাৰে সেইকাৰণে মই শুদ্ধ চিন দিছোঁ মানে পৰীক্ষাত আহিব পাৰে নাহিব পাৰে কিন্তু হোমৱৰ্ক কৰিব দিব তোমালোকক কিছু ল'বা ঠিক আছে খালী ঠাইবোৰ ক্ৰিয়াপদেৰে পূৰোৱা তোমালোকে এনেকৈ লিখিবা মই তোমালোকৰ বাবে কৰি দিছোঁ চোৱা যোৱাবেলি আমি বনভোজ খাবলৈ গৈছিলোঁ খালী ঠাইত কি বহিব গৈছিলোঁ আমাৰ লগত ছাৰ বাইদেউ সকলো আহিছিল খালী ঠাইত বহিব আহিছিল বাটত তেখেতসকলে আমাক বৰ ভাল কথা কৈছিল খালী ঠাইত বহিব কৈছিল মাজে মাজে আমি গান শুনি নাচিছিলোঁ খালী ঠাইত বহিব নাচিছিলোঁ ঠিক আছে নেক্সট খ নম্বৰকেইটা এইটো ডাবল আহি গ'ল এইটো চোৱা ক নম্বৰটো ডাবল আহি গ'ল এইখিনি লিখিলে হ'ব এইখিনি লিখিব নালাগে হা এতিয়া খ নম্বৰটো চোৱা খ নম্বৰটো আমাক চেম তেনেকুৱাই খালী ঠাই পূৰ কৰিব দিছে খ নম্বৰ কি কৈছে পচোৱা বতাহ বৈছে খোৱা পথাৰত এজাক গৰখীয়া ল'ৰাই খেলি আছে খালী ঠাইত বহিব আছে তেওঁলোকৰ কেইজনমানে খেলিছে আন কেইজনমানে চিলা উৰাইছে খালী ঠাইত বহিব উৰাইছে এজনে আকৌ গছৰ তলত বহি বাঁহী বজাইছে খালী ঠাইত বহিব বজাইছে আন এজনে আহঁতৰ পাতেৰে টুপি বনাইছে খালী ঠাইত বহিব বনাইছে তোমালোকৰ এই খালী ঠাইবোৰ দেখিছা এইবোৰত পূৰ কৰি দিবা মই যোনবোৰ খালী ঠাইত বহিব সেইবোৰ তলত এনেকৈ চিন দি দিছোঁ ঠিক আছে এতিয়া গ নম্বৰখিনি চাওঁ মা কাইলৈ মামাহঁতৰ ঘৰলৈ যাব খালী ঠাইত বহিব যাব তাত তেওঁ কেইদিনমান থাকিব খালী ঠাইত বহিব থাকিব মাহীদেউৰ বিয়াৰ পাছতহে উভতি আহিব খালী ঠাইত বহিব আহিব আহোঁতে মোলৈ লাৰু পিঠা আনিব খালী ঠাইত বহিব আনিব ঠিক আছে চ' ক খ গ গোটেইকেইটা তোমালোকৰ হৈ গ'ল এয়া ক খ গ ইয়াত তোমালোকে পূৰাই ল'বা তাৰপৰা চাইছে মই যেতিয়া দি দিলোঁ তাৰপৰা চাইছে পূৰাই ল'বা বাকী পৰীক্ষাত অহা চান্স নাই ইমান দিয়ে দিব পাৰে বাইদেউটোৰ কোনো ভৰসা নাই হয় কিন্তু ইমান ইম্পৰ্টেণ্ট নহয় নেক্সট তোমালোকৰ এইবোৰ শব্দ সাজি বাক্য ৰচনা কৰা কিমান নম্বৰ পাঠত আছে 25 নম্বৰ পাঠত আছে ঠিক আছে এইবোৰো কি হয় তোমালোকৰ ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু বাইদেউ হোমৱৰ্ক কৰিব দিব পাৰে আৰু পৰীক্ষাত আহিব পাৰে নাহিব পাৰে ঠিক নাই মোৰ মতেতো নাহেই ঠিক আছে তোমালোকে ইমান এটা টেনশ্যন ল'ব নালাগে এইবোৰৰ বাবে চ' মই সেইকাৰণে শুদ্ধ চিন মাৰিছোঁ বেছি ষ্টাৰ দিয়া নাই ষ্টাৰ মানে বহুত ইম্পৰ্টেণ্ট ষ্টাৰ দিয়া নাই এতিয়া চাই লোৱা তোমালোকক বাক্য ৰচনা কৰিব দিছে আৰু ৰূপ লগাই কি হ'ব অৰূপ এতিয়া অৰূপ দি বাক্য ৰচনা কি হ'ব অখাদ্য খোৱাৰ বাবে অৰূপৰ পেটৰ অসুখ হৈছিল তেনেকৈ আৰু সহ্য যোগ কৰিলে কি হ'ব অসহ্য তোমালোকে যদি আখৰবোৰ ধৰা নোপোৱা মই পঢ়ি দি আছোঁ পঢ়া পৰা শুনি তোমালোকে ধৰা পাবলৈ চেষ্টা কৰিবা ঠিক আছে ইমান ঠাণ্ডা মোৰ অসহ্য লাগি গৈছে নেক্সট কি দিছে আৰু খাদ্য মিলি কি হ'ব অখাদ্য কেতিয়াও খাব নালাগে নেক্সট আছে আৰু সুখ মিলি কি হ'ব অসুখ ৰামৰ অসুখ হৈছে নেক্সট কি আছে আৰু মিলি কি হ'ব অমিল ল'ৰা দুজনৰ মাজত বহুত অমিল আছে নেক্সট আমাক অনু দি পেলাই বনাব দিছে হয় অনু দি পেলাই কি হ'ব গ্ৰহ লগালে অনুগ্ৰহ এটা আমাক সাজি দিছে বাক্য ইয়াত অনুগ্ৰহ কৰি বিদ্যালয়ত উপস্থিত থাকিব নোৱাৰা দিনকেইটাৰ ছুটি মঞ্জুৰ কৰে যেন অনু আৰু উপস্থিত মিলিলে কি হ'ব অনুপস্থিত বাক্য কি হ'ব ৰাম কালি স্কুলত অনুপস্থিত আছিল নেক্সট তোমালোকৰ অনু আৰু ৰূপ মিলাই কি হ'ব অনুৰূপ ঘৰ চৰ এটা অনুৰূপ শব্দ নেক্সট অনু আৰু মান লগ লাগি কি হ'ব অনুমান গিলাচত এইটো ত হ'ব হা দন্তীয়া ত গিলাচত কিমান পানী আছে অনুমান কৰা নেক্সট অনু আৰু উচিত দি কি হ'ব অনুচিত কথা ক'ব নালাগে চ' এইখিনি আছিল মই আকৌ এবাৰ দেখাই দিছোঁ ফাৰ্ষ্টৰ পৰা তোমালোকে লিখি লোৱা ভিডিঅ'টো ৰখাই চ' এইখিনি আছিল আজিৰ
এই পাঠটোৰ আৰু আজিৰ ভিডিঅ'টোৰ সামৰণি সকলো প্ৰশ্ন উত্তৰ যিবোৰ লাগে আৰু যিবোৰ নালাগে সকলো মই আলোচনা কৰি দিলোঁ ঠিক আছে সো তোমালোকে চাই ল'বা নেক্সট তোমালোকৰ এটা এইখিনিত অলপ ইম্পৰ্টেণ্ট কথা দিয়া আছে চিঠিৰ প্ৰকাৰবোৰ তোমালোকে এইটো চাবা কোনোবা স্কুলত দি দিব পাৰে সুধি দিব পাৰে যে চিঠিৰ প্ৰকাৰবোৰ কি কি এইটো চাবা হা আহিব পাৰে আৰু বাকী এইটো প্ৰশ্ন নাহে তোমালোকৰ একেবাৰে ইম্পৰ্টেণ্ট নহয় এইটো প্ৰশ্নও নাহে তোমালোকৰ কিন্তু কাবাৰ যদি মন আছে মই কৈ দি আছোঁ ইয়াত কৈছে সমূহীয়া ভোজ ভাত খালে তলত দিয়া কোনবোৰ কাৰণত আমাৰ পেটৰ অসুখ হ'ব পাৰে উত্তৰ গোটেইকেইটাই হ'ব গোটেইকেইটাৰ কাৰণে আমাৰ পেটৰ অসুখ হ'ব পাৰে হ'ব বাকী এইটো নাহে নেক্সট এইটো এখন তোমালোকক চিঠি দিছে পঢ়িবা বাকী 29 নম্বৰ পাঠটোৰ ক খ গ নাহে পৰীক্ষাত নাহে আৰু প্ৰকল্পখিনিতো পৰীক্ষাত নাহেই সেইকাৰণে কাটি দিছোঁ মই ঠিক আছে চ' এইখিনি আছিল আজিৰ এই ভিডিঅ'টোৰ সকলো প্ৰশ্ন উত্তৰ যিবোৰ ইম্পৰ্টেণ্ট হয় আৰু যিবোৰ তোমালোকক স্কুলৰ পৰা হোমৱৰ্ক কৰিব দিব পাৰে এইবোৰতো নিদিয়ে হোমৱৰ্ক কৰিবলৈ গেৰাণ্টি ঠিক আছে চ' আজিলৈ বিদায় লৈছোঁ লগ পাই আছোঁ তোমালোকক পাঠ 4ৰ প্ৰশ্ন উত্তৰসমূহলৈ নাম পিঠাৰ মেল চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅ'টো এটা লাইক কৰি কমেণ্টত ক'বা তোমালোকক নেক্সট কি ভিডিঅ' লাগে আৰু এই ভিডিঅ'টো কেনেকুৱা লাগিল চ' আজিলৈ বাই